সপ্তম শ্রেণী মৰমৰ ছাত্র ছাত্রী সকল, তোমালোক আটাইলৈ প্রীতি আৰু শুভেচ্ছা জনাইছো। ইয়াৰ আগৰ পাঠত তোমালোকক 11.1 অনুশীলনীৰ ভালেকেইটা প্ৰশ্ন উত্তৰ কৰি দিছিলো। তোমালোকে চাগৈ সুন্দৰকৈ প্ৰশ্ন উত্তৰসমূহ বুজিছিলা। আজি আধৰুৱা যিখিনি প্ৰশ্ন উত্তৰ আছে সেইখিনি কৰিবৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছো। নিশ্চয় তোমালোকে আগৰবাৰৰ দৰে এইবাৰো খুব মনোযোগেৰে পাঠ গ্ৰহণ কৰিবা। আহাচোন আমি সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰো। ট্রেপিজিয়াম আকৃতিৰ কাগজ এখনৰ কালি দিয়া আছে 11 বর্গ সেন্টিমিটাৰ। ইয়াৰ সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব দিয়া আছে 5.5 সেন্টিমিটাৰ। সমান্তৰাল বাহু দুটাৰ এটাৰ দৈৰ্ঘ্য 2.5 সেন্টিমিটাৰ, আনটো উলিয়াব লাগে। ধৰা হল এইখনে এখন ট্রেপিজিয়াম আকৃতিৰ কাগজ। এই কাগজখনৰ এই বাহুটো ধৰি ললো 2.5 সেন্টিমিটাৰ, এই দুটা সমান্তৰাল বাহু। আকৌ ইয়াৰ মাজৰ যিটো দূৰত্ব এইটো হৈছে 5.5 সেন্টিমিটাৰ, আৰু গোটেই কাগজখনৰ কালি দিয়া আছে 11 বর্গ সেন্টিমিটাৰ। তোমালোকে জানা সামান্তৰিক ট্ৰেপিজিয়ামৰ যিটো কালি, সেই কালিটো হৈছে 1/2 × সমান্তৰাল বাহু দুটাৰ মাপৰ সমষ্টি × উচ্চতা বা সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব। সেই সূত্ৰৰ সহায়ত আমি ইয়াৰ এই বাহুটো উলিয়াম। লিখিম, ধৰা হল সমান্তৰাল আন্তঃবাহু এক্স, এইটোক আমি এক্স বুলি ধৰি ললো। ধৰি লৈ লিখিম প্ৰশ্ন মতে 1/2 × 2.5 + x × 5.5 = 11। এইটো আমাক 11টো দিয়াই আছে, বা 2.5 + x × 5.5 = প্ৰথমতে দুইটো আমি সেইফালে লৈ যাওঁ, লৈ গলে পাই যাব। তোমালোকে জানা দ্বিভাগৰ একটো যদি ইফালে লৈ যাওঁ তাৰ প্ৰতিক্ৰমেৰে 11 পূৰণ হ'ব। দ্বিভাগৰ একৰ প্ৰতিক্ৰম হৈছে 2, বাকীখিনি আমি ওপৰত লিখিম। বা এইটো এইফালে লৈ যাম, 22.5 বা 2.5 + x = এইটো 22 থাকক, আমি এনেকে লিখিম 55 হল। আৰু ইয়াতে কি হব, দশমিক উঠাই দিয়াৰ কাৰণে ওপৰত এটা এক হব আৰু দশমৰ যে এটা অংক আছে এটা শূন্য, এইখিনি হল। বা 2.5 + x = 5ৰে এইটো কাটা যায়, এইটো কাটা যায়। তোমালোকে দেখিছা 22 × 10, 5ৰে 5 = 55, 5ৰে 5 = 10, আকৌ 11ৰে 11 = 22, 2 × 4 = 4, এইখিনি হবগৈ 4। এতিয়া আমি এইটো আকৌ সিফালে দিম, বা x = 4 - 2.5। এতিয়া 4ৰ পৰা 2.5 কেনেকে বিয়োগ কৰে চোৱা, 4.0 লিখিব লাগিব প্ৰথমতে, তাৰপিছত 2.5 লিখিব লাগিব। এইটো নিলিখিলেও হয়, তোমালোকে এনেকেও কৰিব পাৰিবা, 2.5 এনেকেও বিয়োগ কৰিব পাৰিবা। কিন্তু কি হব, ইয়াত বা কি আছিল বা এইটো হয়নে নহয় তোমালোকৰ সন্দেহ হব, সেইকাৰণে তোমালোকে কি কৰিবা, এনেকুৱা বিয়োগ বা যোগৰ ক্ষেত্ৰত দশমিকটো সমানে দি ল'বা। এতিয়া 10ৰ পৰা 5 গলে এইটো 5 হব, দশমিক ইয়াত 3 থাকিল, 3ৰ পৰা 2 গলে হব 1, অৰ্থাৎ x = 1.5 সেন্টিমিটাৰ। এতিয়া x টো আমি কি ধৰিছিলো, সমান্তৰাল আন্তঃবাহুৰ দৈৰ্ঘ্য, সেয়ে তোমালোকে তলত লিখি দিয়া, এতেকে সমান্তৰাল আন্তঃবাহুৰ দৈৰ্ঘ্য 1.5 সেন্টিমিটাৰ। নিশ্চয় তোমালোকে অংকটো বুজিলা। এবাৰ লৈছো 16 নম্বৰ প্ৰশ্নটো। এই প্ৰশ্নটোত আমি দেখিছো এটা ৰম্বাছৰ কালি উলিয়াব দিছে, যাৰ কৰ্ণ দুডালৰ দৈৰ্ঘ্য 7 মিটাৰ আৰু 6 মিটাৰ, কালিৰ পৰিমাণ আকৌ বৰ্গ চেণ্টিমিটাৰত উলিয়াবলৈ দিছে। খুব সহজ, তোমালোকে নিশ্চয় জানা ৰম্বাছৰ কালি দুই ধৰণে আমি উলিয়াব পাৰো। এক ধৰণে হৈছে কৰ্ণ দুডালৰ পূৰণফল পূৰণ দুইভাগৰ এক, আকৌ এক ধৰণৰ হৈছে ভূমি পূৰণ উচ্চতা।
ইয়াত যেহেতু কর্ণ দিয়া আছে আমার প্রথম এইটোয়ে হব সূত্রটোয়ে হব এতিয়া এডাল এডাল কর্ণ আর এডাল এডাল কর্ণ ধরল এই কর্ণডাল সাত আর এডাল ছয় এতিয়া আমি কালিটি উলিয়াম কালি সমান দুই ভাগর এক ইন্টু সাত ইন্টু ছয় বর্গ মিটার রম্বাসক কালি সমান বিভাগৰ এক পূৰণ কৰ্ণ পূৰণ কৰ্ণ সেইটো আমি জানো সমান এতিয়া দুইৰে ছয় কাটিলে তিনিবাৰ যাব তিনিৰে সাতক সাত তিনি গ'ল একৈশ বৰ্গ মিটাৰ হ'ব এতিয়া একৈশ বৰ্গ মিটাৰক আমি বৰ্গ চেণ্টিমিটাৰলৈ নিব লাগে তোমালোকে জানা এক বৰ্গ মিটাৰ সমান দহ হাজাৰ বৰ্গ চেণ্টিমিটাৰ ইয়াত লিখি লোৱা এক এক বৰ্গ মিটাৰ সমান দহ হাজাৰ বৰ্গ চেণ্টিমিটাৰ এইটো লিখি ল'বা সমান টুৱেণ্টি ওৱান ইণ্টু দহ হাজাৰ বৰ্গ চেণ্টিমিটাৰ এতিয়া টু টুৱেণ্টি ওৱানত এক দুই তিনি চাৰি এক দুই তিনি চাৰিটা শূন্য হ'ব কিমান বৰ্গ চেণ্টিমিটাৰ এইটোৱে হ'ব ইয়াৰ উত্তৰ নিশ্চয় তোমালোকে অংকটো সুন্দৰকৈ বুজিলা এবাৰ লৈছো সোতৰ নম্বৰ প্ৰশ্নটো এই প্ৰশ্নটোতো আমি দেখিবলৈ পাওঁ এটা ৰম্বাছৰ কালি উলিয়াব লাগে যাৰ বাহুৰ দৈৰ্ঘ্য ছয় চেণ্টিমিটাৰ উন্নতি আঠ চেণ্টিমিটাৰ এতিয়া আমি এটা ইয়াত এনেকুৱাকে ৰম্বাছ আঁকো এইটো এটা ৰম্বাছ ৰম্বাছটোৰ দিয়া আছে যে বাহুৰ দৈৰ্ঘ্য ছয় চেণ্টিমিটাৰ উন্নতি আঠ চেণ্টিমিটাৰ এতিয়া উন্নতি বুলি ক'লে আমি এইটোৱে বুজিম ইয়াৰ ওপৰত যিটো লম্ব হ'ব এইটোৱে উন্নতি হ'ব লম্ব হৈছে নিশ্চয় এইটো এইটো আছে আঠ চেণ্টিমিটাৰ আকৌ বাহুৰ দৈৰ্ঘ্য কৈছে ছয় চেণ্টিমিটাৰ এইটো ছয় এইটো ছয় এইটো ছয় এইটো ছয় সকলোবিলাকে ছয় হ'ব ইয়াৰ এডাল কৰ্ণৰ দিশ আঠ চেণ্টিমিটাৰ এই কৰ্ণডালৰ দিশ ধৰি ল'লোঁ আমি আঠ চেণ্টিমিটাৰ আঠ চেণ্টি মিটাৰ এতিয়া আনডাল কৰ্ণৰ দিশ উলিয়াব দিছে অৰ্থাৎ এই কৰ্ণডালৰ আমাক দিশ উলিয়াব দিছে খুব সহজ এফালৰ পৰা আমি অংকটো কৰি যাব লাগিব অৰ্থাৎ ষ্টেপ বাই ষ্টেপ অংকটো কৰি যাব লাগিব তেতিয়া আমি অংকটো উত্তৰটো খুব সহজভাৱে উলিয়াব পাৰিম ৰম্বাছটোৰ কালি সমান ভূমি পূৰণ উচ্চতা এইটো তোমালোকে জানা ৰম্বাছৰ কালি দুটা পদ্ধতিত উলিয়াই এটা ভূমি পূৰণ উচ্চতা আৰু আনটো হৈছে কৰ্ণডালৰ পূৰণফল পূৰণ আধা বা দুইভাগৰ এক এতিয়া ইয়াত যিহেতু আমি ভূমিও পালোঁ উচ্চতাও পালোঁ সেইকাৰণে কালিটো এনেকৈ উলিয়াম যে ভূমি কিমান দিয়া আছিলে ছয় উচ্চতা দিয়া আছিলে আঠ গতিকে আঠ ছয় গুণ আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ হ'ব ইয়াৰ কালি প্ৰথমতে উলিয়ালোঁ এটা ৰম্বাছৰ কালি উলিয়াব দিছিলে আৰু সেইকাৰণে এইটো উলিয়ালোঁ আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ এতিয়া এটা কথা চোৱা তোমালোকে ইয়াৰ যিহেতু কালি আঠচল্লিছ বৰ্গ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে আমি যদি দ্বিতীয় সূত্ৰটো প্ৰয়োগ কৰি ইয়াৰ কালি উলিয়াবলৈ খোজোঁ তেতিয়াওতো একেই সমান হ'ব কালি সেইকাৰণে আমি এবাৰ দ্বিতীয় সূত্ৰটো প্ৰয়োগ কৰি এই ৰম্বাছটো কালিটো কেনেকৈ উলিয়াই চাম দ্বিতীয় সূত্ৰটো আছিলে তোমালোকে লিখা আকৌ হাফ ইনটু কৰ্ণ এক নহয়নে বাৰু হাফ ইনটু কৰ্ণ ওৱান ইনটু কৰ্ণ টু ইজ ইকুৱেল টু এইখিনি হ'ব ফৰ্টি এইট বৰ্গ চেণ্টিমিটাৰ অৰ্থাৎ কি হ'ব আমি যদি এই সূত্ৰটো ব্যৱহাৰ কৰি পেলাই এই ৰম্বাছটোৰ কালি উলিয়াবলৈ যাওঁ তেতিয়াও কিন্তু কালি ফৰ্টি এইট বৰ্গ চেণ্টিমিটাৰে পাম আৰু সেই সুবিধাটো লৈয়ে আমি কৰ্ণ দুই নম্বৰটো উলিয়াম বা হাফ ইনটু এক নম্বৰ কৰ্ণডালৰ আমাক দিয়াই আছে জোখ আঠ চেণ্টিমিটাৰ ইনটু কৰ্ণ দুই কৰ্ণ দুই ইজ ইকুৱেল টু ফৰ্টি এইট এতিয়া কৰ্ণ দুই বুলি ক'লোঁ তোমালোকে কৰ্ণটোক এক্স ধৰিব পৰা এক্স ওৱান এক্স টু ধৰিব পৰা ডি ওৱান ডি টু ধৰিব পৰা একো কথা নাই মই কৰ্ণ দুই লিখিছোঁ তোমালোকে তেনেকৈ লিখিবা তেতিয়াও শুদ্ধ হ'ব
দুইরে আঠক আমি কাটি দিলো, দুইরে আঠক কাটিলে কি হব, চারি হব, গতি ফোর ইন্টু কর্ণ টু। এটা আকো এটা সমস্যা হয়, কর্ণ টু বলে কলে কেতিয়াবা আকো এই দুইরে এই দুই তোমালোকর কাটি দিয়ার এটা চান্স থাকিব পারে, সেই কারণে তোমালোকে সেইটুক এক্স বা ডি ধরিবা বা ডি ওয়ান ডি টু ধরিবা, এটা খুব ভাল হব। যে নহক আমি ফোর ইন্টু কর্ণ টু ইজ ইকুয়াল টু ফর্টি এইট লিখিলো, বা কর্ণ টু ইজ ইকুয়াল টু ফর্টি এইট বাই ফোর, বা কর্ণ টু ইজ ইকুয়াল টু তিনি মাংশ দি চারি বাং আটচল্লিশ, অর্থাৎ টুয়েলভ। এতিয়া টুয়েলভ সেন্টিমিটার হব দুই নম্বর কর্ণডালৰ দিশ, এই কর্ণডালৰ দিশ হব বাৰ সেন্টিমিটার। তোমালোকে চাগৈ এই অংকটো সুন্দৰকৈ বুজিলা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো বা এই পাঠটো ইমানতে সামৰি মাৰিব লাগিব, কাৰণ আকৌ ইয়াৰ পিছত তোমালোকৰ কাৰণে তিনিটা প্ৰশ্ন ৰৈ আছে। সেয়ে সেই তিনিটা প্ৰশ্ন যদি আকৌ এই ভিডিঅ'টোৰ লগত তোমালোকক লগ কৰি দিওঁ, তেতিয়াহ'লে আকৌ ভিডিঅ'টো যথেষ্ট দীঘল হ'ব, তোমালোকে আমনি পোৱা আমি জানো সেই কথাটো। সেইকাৰণে এই পাঠটো মই ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। তোমালোকে মোৰ চেনেল অনুপ্ৰেৰণা চাই থাকিবা, ভাল পালে লাইক কৰিবা, বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা, আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছা সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেল আইকনটো প্ৰেছ কৰিবা। তোমালোক আটাইলৈ ধন্যবাদ জ্ঞাপন কৰি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।